মাতৃয়ে সন্তানক শিকায় আকাশৰ ৰং নীলা কিন্তু দিল্লীৰ মাতৃয়ে বা দিল্লীৰ সমীপৰ নয়ডা গুৰগাঁৱৰ মাতৃয়ে শিকাব লাগিব সন্তানক আকাশৰ ৰং ধোঁৱা বৰণীয়া বুলি কাৰণ দিল্লী আৰু সমীপৰ নয়ডা গুৰগাঁও ইত্যাদিৰ আকাশৰ ৰং হৈ পৰিছে ধোঁৱা বৰণীয়া আৰু এই ধোঁৱা বৰণীয়া ৰং কিন্তু কোলালৈ পৰ্যবেক্ষিত হ'বলৈ বেছি সময় নালাগিব ইয়াৰ কাৰণ হৈছে Koralgrah, Produkhonor Koralgrahot, Delhi Mohanagor, Dekor Rajdhani Delhi Mohanagorir, AQI level sporho korise goi 500 odhik hoise aru Anand Biharot, AQI level hoise goi 999. AQI level hoise Bayumondolor Mandondo nirdharon kora ek mapok aru jetia 500 upor hoi goi tetia Produkhonor matra ba bayur mandondo oti khoy beya boli kowa kobo pari aru 500 tolot 300 par jodi 400 hoy oti beya boli kowa pora jay aru enekua poristhiti uhah ni hahluat samossar srishti hoy aru ji hokolor purbote haufan rog ase ba onnanno sah prosah jonito rog ase teolokor karone kostokor hoy pore jar poriprekkhitot Dillit prathomik bidyaloy somo bondho kori dia hoise aru je nirman karjo bondho kori dia hoise WHO World Health Organization মতে 100 গুণ অধিক বায়ুৰ মানদণ্ড সেই মানদণ্ড 100 গুণ অধিক বেয়া হৈ পৰিছে আৰু শিকাগো বিশ্ববিদ্যালয়ৰ এক অধ্যয়ন মতে গৱেষণা পত্ৰ মতে দিল্লীত যদি এনে ধৰণে প্ৰদূষিত হৈ থাকে দিল্লীৰ লোকসকলৰ যি আয়ুষ্কাল সেই আয়ুষ্কাল 11.9 বছৰ হ্ৰাস পাব हां ऑनलाइन क्लास होगी पर पोल्यूशन ज्यादा हो रहा ना अभी तो पता है कि ऑनलाइन क्लास होगी हां क्योंकि देख के पता चल रहा है और तबीयत भी खराब हो रही है बच्चों की এটা প্রশ্ন হয় ইয়ার কারণ কি হমিপর পাঞ্জাবত শস্য কটার পিছত অবশিষ্টখিনি জ্বলাই দিয়ার পিছত এনে ধৰণৰ প্ৰদূষণৰ সৃষ্টি হয় শস্য জ্বলাই দিয়াৰ পিছত যি ধোঁৱাৰ সৃষ্টি হয় সেই ধোঁৱা বতাহৰ গতি অনুসৰণ কৰি দিল্লী পাই গৈ আৰু দিল্লী ভৌগোলিকভাৱে এনেদৰে অৱস্থিত হৈ আছে সেই ধোঁৱাবোৰ দিল্লীতে ৰখি যায় যাৰ ফলশ্ৰুতিত বছৰৰ এই সময়ছোৱাত দিল্লীত অত্যাধিক প্ৰদূষণ পৰিলক্ষিত হয় কিন্তু প্ৰশ্ন হয় যি সময়ত দিল্লীতো আম আদমি পাৰ্টিৰ চৰকাৰ পাঞ্জাবতো আম আদমি পাৰ্টিৰ চৰকাৰ কৃষক সকলক কিয় সৈমান কৰাব পৰা যোৱা নাই যাতে তেওঁলোকে অবশিষ্ট শস্যবোৰ জ্বলাই নিদিয়ে আৰু যদি হেনে ধৰণে চলি থাকে অনাগত সময় দিল্লীবাসী ৰাইজে কিন্তু জিয়াটো ভুগিব লাগিব বা এতিয়াই জিয়াটো ভুগিবলৈ আৰম্ভ কৰিছে